অসম মিজোরাম সীমান্তত উত্তেজনা অসম আৰক্ষী আৰু স্থানীয় লোকৰ মাজত সংঘাতৰ সূত্রপাত ঘটে সীমান্তবৰ্তী ধলসেৰাত সংঘটিত হয় এই ঘটনা বিদেশী সুৰালৈ যোৱা বাহনক স্থানীয় লোকে বাধা প্ৰদান কৰে এই ঘটনাক লৈ সৃষ্টি হয় তীব্র উত্তেজনা পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষী লাঠি চালনা কৰিবলগীয়া হয় আৰক্ষী শূন্যলৈ গুলি চালনা কৰাৰ অভিযোগ স্থানীয় লোকৰ হাইলাকান্দিৰ অসম মিজোরাম সীমান্তত পুনৰ উত্তেজনাৰ সৃষ্টি হৈছে অসম আৰক্ষী আৰু স্থানীয় লোকৰ মাজত হঠাৎ সংঘাতৰ সূত্রপাত ঘটে সীমান্তবৰ্তী ধলসেৰাত সংঘটিত হয় এই ঘটনা বিদেশী সুৰালৈ যোৱা বাহনক স্থানীয় লোকে বাধা প্ৰদান কৰে এই ঘটনাক লৈ সৃষ্টি হয় তীব্র উত্তেজনা পাছত পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষী লাঠি চালনা কৰে আনকি আৰক্ষী শূন্যলৈ গুলি চালনা কৰাৰো অভিযোগ স্থানীয় লোকৰ অসম ইথানল উৎপাদন নীতি 2021ত কেবিনেটে অনুমোদন জনাইছে অসমত উৎপাদন কৰা হ'ব ইথানল এনআৰএলে আৰম্ভ কৰিছে ইথানল উৎপাদন প্ৰকল্পৰ কাম 2600 কোটি টকা ব্যয়ৰে প্ৰকল্পৰ কাম আৰম্ভ হৈছে বাহৰ পৰা ইথানল প্ৰস্তুতৰ ব্যৱস্থা কৰিছে নুমলিগৰ ৰিফাইনৰী লিমিটেডে ইথানল উৎপাদন উদ্যোগলৈ থাকিব চৰকাৰৰ বিশেষ সাহায্য ইথানল উৎপাদনকাৰীয়ে অসম চৰকাৰৰ পৰা পাব 20% ৰাজ সাহায্য ভাৰত চৰকাৰৰ পৰা ৰাজ সাহায্য পাব 30% ইথানল প্রস্তুতকারী কোম্পানিয়ে ব্যাংকৰ পৰা ঋণ ললে 5% পৰিশোধ কৰিব অসম চৰকাৰে অসম চৰকাৰে বহন কৰিব কোম্পানীসমূহত কৰ্মৰত অসমৰ কৰ্মচাৰীৰ পিএফৰ ধন আমি যোৱাকালি আমাৰ অসম চৰকাৰে যোৱা 4 আগষ্ট তাৰিখে অসমত ইথানল উৎপাদন নীতি অনুমোদন কৰিছে গতিকে এইটো হ'ল অসমত আসাম ইথানল প্ৰডাকশ্যন প্ৰমোশ্যন পলিচি 2021 গতিকে এইটো আমাৰ অসমত যোৱাকালি কেবিনেটে পাছ কৰিছে আৰু এই পলিচিখন থাকিব আমাৰ 31 মাৰ্চ 2026লৈকে এই পলিচিখন থাকিব গতিকে অসমে এই ক্ষেত্ৰত এটা অগ্ৰণী ভূমিকা গ্ৰহণ কৰিছে আৰু মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি ধন্যবাদ দিছোঁ যে তেখেতে এই ক্ষেত্ৰত যথেষ্টখিনি আমাক দিহা পৰামৰ্শ দিছে উদ্যোগ বিভাগক আৰু তেখেতৰ দিহা পৰামৰ্শ অনুসৰিয়ে আজি আমাৰ এই যিটো ইথানল পলিচি এই পলিচিটো আমি আনিবলৈ সক্ষম হৈছোঁ আৰু ইয়ে আমাৰ ট্ৰান্সপৰ্টেশ্যনৰ যিখন জগত এই জগতখনত যথেষ্ট পৰিমাণে সহায়ক হ'ব